Hello friends, moi ahisu ya kolaketro loi. Kolaketro jua kaliro pro yat missing hokolor artist association or at a meet soliase. Gotike jua kali moi ahibo norelu bihek kamor karne, aji ahisu. Etia humaizam, bitor kiki soliase, abnol hong dekhaiza. Ahok titi alo bitor loi. Moi tia doctor Monikanto pekabri hot paluhi. Yate amar meeting kon soliase. Etia lancher homoi. গটিকে বিভিন্ন ঠাই পৰা অহা প্ৰতিনিধি সকলৰ হৈতে আমাৰ বিষয়ববীয়া সকল অকণমান খোৱাবোৱা কৰি আছে গটিকে বাহিৰতে বহি অলপ সময় অপেক্ষা কৰি আছো হাই এ আমাৰ বন্ধু বান্ধৱী ভাইটি ভন্টি সব মানে আজি আৰ্টিষ্ট মিট আছে এই উপলক্ষে আহিছে সকলোৱে জায়গা জায়গাৰ পৰা আহিছে কোন কৰ পৰা আহিছে সকলোকে জানিব পৰা নাই বাৰু তথাপি আমাৰ এজন হৈছে সিংগাৰ সৰ্বেশৰ কাৰ্ডম আৰু কিছুমানৰ নামটো মই ভিতৰ পলা ভিতৰ পলা টকি পেগু হাই অকণমান পৰিচয়টো দিবছন মোৰ নাম বেনি মাধৱ পেগু আৰু ভালে মোৰ নাম কক পেগু কক পেগু লক্ষ্য মৰাং আচ্ছা মই বৈৰমিগম কুম্বা আচ্ছা এ সকলোৱে আছে আৰু কিছুমান আছে মই আপোনাক দেখাম বাৰু আৰু ইফালে আমাৰ পবা গৌৰৱ সকলকে নতুন বছৰ আৰু এই ভোগালী বিহু শুভেচ্ছা জ্ঞাপন কৰিছো অগে মুলুক মিসিং আৰ্টিষ্ট মিট আজি কলাক্ষেত্ৰত আমাৰ ডক্টৰ বাণীকান্ত কাকতীয় অডিটৰিয়ামত হৈ আছে গতিকে সমূহ আমাৰ বাইদেউহঁতৰ পৰা ধৰি আমাৰ লিখা শিল্পীসকল আজি উপস্থিত হৈছে ইয়াত সকলোৱে আহিছে বাইদেউহঁতৰ গান শুনিয়ে আমি গান গাবলৈ শিকিছো আপোনালোক যিসকলে ব্লগটো চাই আছে আমাৰ মিচিং আৰ্টিষ্ট এছ'চিয়েচন সেই পেজটো ফলো কৰিব তাত আমাৰ আপডেটখিনি পাব আৰু আপোনালোক সকলোৱে আমাৰ আশীৰ্বাদ কৰিব ধন্যবাদ কৈ দিওঁ নহ'লে আমাৰ মিচিং আৰ্টিষ্ট এছ'চিয়েচনৰ ইউটিউব চেনেল আছে সেই ইউটিউব চেনেলত সকলোৱে ভিজিট কৰিব তাতো আপোনালোকে আমাৰ অনুষ্ঠানখিনি উপভোগ কৰিবলৈ পাৰিব আৰু ছাবস্ক্ৰাইব পাৰ্চনেলি আছে পাৰ্চনেলিও আছে বাইদেউৰো আছে মোৰো আছে সৰ্বেশ্বৰ কাৰ্ডৰো আছে আপোনালোকে তাতো ভিজিট কৰিব এখেতৰো আছে সৰ্বেশ্বৰ কাৰ্ডম কি বুলি আছে অফিচিয়েল বুলি আছে তাতে আপোনালোকে চাৰ্চ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব বন্ধুসকল ইয়াতে মোৰ কেইজনমান মানে অলপ নামী মানে হেৰি ইউটিউবাৰো আছে ছিংগাৰ আছে এক্টৰ আছে ইয়াত ভণ্টি আহা এক্ট্ৰেছো হয় এজন হৈছে ৰঞ্জু মিলি নহয় জানো কি হিচাপে আছে হেৰিটো আৰু এয়া ৰিয়ান পেগু নিজে ক'লে ভাল বছৰ বহুত বহুত শুভেচ্ছা জনাইছো বাৰ চেনেলত প্ৰথম মই তো বাৰ ভিডিঅ'বোৰ চাই থাকোঁ ভাল লাগে কুকিঙো দিয়ে ট্ৰেভেলিং দিয়ে তো আমাক দি থাকিব এনেকে আৰু মেইনলি আমাৰ বাইদেউহে নামী দামী এক্ট্ৰেছ আগৰ পুৰণি ছিনিয়ৰ তো আমিতো নতুনকে এবোৰ কাম ষ্টাৰ্ট কৰিছো বৰ্তমান এওঁলোকে এতিয়া মানে পুৰা দখল কৰি আছে আৰু চেষ্টা কৰি আছে আৰু এফালে তোমাৰ নামটো নিজে পৰিচয়টো দিয়া নমস্কাৰ মোৰ নাম চিত্ৰলেখা দলে মই বাইদেউক মানে সৰুৰ পৰাই চাই থাকোঁ বাইদেউৰ নিতম্বৰ অনিতম্বৰ আৰু এক্টিং কৰাবোৰ তো আজি ফাৰ্ষ্ট টাইম লগ পাইছে এনেকৈ লগ পাই বহুত ভাল লাগিছে বৰ্তমান পুৰা চলি আছে এক্টিং কৰে অভিনয় কৰে ভাল লাগে ইপিনে দলে দলে আৰু একে দৃষ্টি কৰে একে জেগাৰে মানুহ আপুনি ইয়াত ক'ত থাকে গুৱাহাটী মই কাহিলিপাৰা কাহিলিপাৰা অ'কে কাহিলিপাৰা জনকপুৰ জাৰ্নেলিষ্ট কলনী আজি আমাৰ ইয়াত আৰ্টিষ্ট মিট আছে আমাৰ মিচিঙৰ যিমান আৰ্টিষ্ট আছে গোটেই সকলোৱে গোট খাইছে আৰু আজি কিছু কথা আমি পাতিম বাইদেউৰ লগতো আমি ডিছকাশ্যন হ'ব ভাল লাগিব আজি হয় হয় নিশ্চয় ভাল লাগিব এইটো আমাৰ এক্টৰ বহি আছে ৰাজীৱ ইফালে বাবা পেগু ইফালে আৰু ক'ৰ পৰা আহিছে শোণিতপুৰ ডিষ্ট্ৰিক্টৰ পৰা আহিছে ন আপোনাৰ নামটো মোৰ নাম গৌতম পেগু গৌতম পেগু নকে ৰাকেশ মিলি লখিমপুৰ পাইছে নকা মোকে ৰমেন টাইট লখিমপুৰ পাইছে আপোনাৰতো পৰিচয়টো অকণমান দি পেলাই ক'ৰ পৰা আহিছে জোনাইৰ পৰা আহিছে ন আচ্ছা আমাৰ এওঁলোকতো ইয়াতে থাকে
No, Bottoman Court, Yerpa, his name. Bottoman Moy, Guati, City Committee President. President to Hoy. Into Dorman of Home, eh? And Dorman, Salarina, Binamulia, Binamulia. It took Hoy, Homas Heavy, Havoc. Homas Havoc. Oh, social service. আপনি বর্তমান ইয়াতে আছেন হয় জানো বর্তমান গুহাটি কিন্তু মই লখিনপুৰৰ পৰা হে আইছে দে ও লখিনপুৰৰ হৈ আইছে Missing Artist Association or Kendriya Committee Netrikta Board Missing Artist Association or Jilla Committee Netrikta Board Dinango, Ulois at Duhera Sogis, Silmon to Hong Kong, Kolakato, Guahati. Hombotan Abatro, Proti, Sotar Food for Hermison, Guahati of Hong. Hans Kitty Govindan Rahan Koribo. Aponi, Yosta Purno, Araki Pika, Hisabe, Kormozigon Hompadon Koryu, Missing Homazor Hoy, Kebahono, Homia Bulsovit, Ovinor Kora, on the Tom of Hineta. Missing Ohomia Duta Bakar. Bhanu Doley, Brigham Gurin Satalaso, Gurin Sunolum Agamo for the Wapo, so Wapo, Nitum Homo Wapo, Odo Gazadum, Hagadum, Devent Pegu, Behisto, Hamas Hebo, Hamas Mabona, Agam Tamal Jorito, Aramasin Gurum, Nodita Pegu. বন্ধুসকল আজি ইয়াত আর্টিস্ট মিটত আহি পেলাই বহুতকে লগ পালো তার লগতে এতিয়া আমার মিসিং সমাজৰ জনপ্ৰিয় অভিনেত্ৰী নিবেদিতা ভন্টিও আহিছে নমস্কাৰ তাই আজিকালি মানে আজিকালি নহয় বহু দিনৰ পৰাই ফিল্মো প্ৰডিউচ কৰিছে নিজে ন নিজে ফিল্ম কৰিছে আৰু এতিয়া বহুত কিবা কিবি কৰি থকা দেখা পাই আছো বিৰাত ভাল লাগিছে তাকে বা আপোনাকো মই বহুত বছৰ মই লগ পালো হয় আৰু বাইটো আমাৰ আদিজৰিটো বহুত সুপাৰ হিট গান দিছে বিয়াত ভয়েছটো আপোনাৰ বহুত ভাল লাগে ভাল লাগিছে আৰু ভৱিষ্যতে আৰু আগুৱাই যোৱা থ্যাংক ইউ বা এতিয়া তোমালোকৰে দি দাৰ থ্যাংক ইউ নাই নাই আপুনিটো সদায় আছে আমাৰ মাজত সদায় আছে একদম পুৰা থ্যাংক ইউ আৰু আমাৰ ইয়াতে কেইজনমান আছে এ ভন্টি তাই আজিকালি মোৰ পৰাই অনুপ্ৰাণিত হয় তাই এক্টিং কৰে কোট কোট কৰিলে মই কৰিলো মাজুৰি আৰু দুকাখানা আৰু গুগামু নামটো ভন্টি এতিয়া আহি পাইছে সেই শিলাপথাৰ পৰা আহিছে তাই তাৰপিছত ইফালেও আছে ভাইটি আমাৰ এজন আৰ্টিষ্ট আছে নামটো দেৱজিত
দেবজিৎ মই গুৱাহাটী চিটি কমিটি চক মা আৰ্টিষ্ট এছিচিয়েচন অৰ্গেনাইজাৰ চেক্ৰেটৰী বিন্দু অৰ্গেনাইজাৰ চেক্ৰেটৰী মানে চিটি কমিটি গুৱাহাটী গুৱাহাটী চিটি কমিটি আৰু এই গৰাকী মোৰ ভণ্টি তাই আহিছে তাই হদিয়াৰ হয় একচুৱেলি ন দেৱৰা অ দেৱৰা আচ্ছা আচ্ছা শিলাপথাৰৰ পৰা আহিছে তাহঁতে এতিয়া আহি পাইছেহে আৰু ভণ্টিহঁতৰ লগতে একেলগে আহিছে